নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'ত তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি এই ভিডিঅ'ত আমি দশম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ প্ৰথম পাঠ এই লেটাৰ টু গড আলোচনা কৰিম। এই পাঠটি লিখিছে জি.এল. ফিউন্স নামৰ এজন লেখক যাৰ সম্পূৰ্ণ নাম হৈছে গ্ৰিগৰিঅ' লপেজ ফিউন্স। কেতিয়াবা এইটো প্ৰশ্ন আহিব পাৰে যে তেওঁৰ সম্পূৰ্ণ নামটো কি, তো এইটো তোমালোকে জানি থোৱা যে জি.এল. ফিউন্সৰ সম্পূৰ্ণ নাম হৈছে গ্ৰিগৰিঅ' লপেজ ফিউন্স। The house, the only one in the entire valley, sat on the crest of a low hill. উপত্যকাটোত থকা একমাত্ৰ ঘৰটো এটা চাপৰ পাহাৰৰ ওপৰত আছিল। From this height, one could see the river and the field of ripe corn dotted with the flowers that always promised a good harvest. এই উচ্চতাৰ পৰা যিকোনো এজন ব্যক্তিয়ে নদীখন আৰু শস্যৰ পথাৰখন, যিখন শস্য পথাৰ পকা শস্য পথাৰ ফুলেৰে সৈতে এটা প্ৰতিশ্ৰুতি দিছিল যে এটা ভাল খেতি হ'ব, সেই পথাৰখনো দেখিবলৈ পোৱা যায়। The only thing that the earth needed was a downpour or at least a shower. পৃথিৱীখনক প্ৰয়োজন হোৱা একমাত্ৰ বস্তুটো আছিল এজাক মুখালধাৰ বা অন্ততঃ এজাক কিনকিনীয়া বৰষুণ। Throughout the morning, Lanzo, who knew his fields intimately, had done nothing else but see the sky towards the northeast. গোটেই ৰাতিপুৱাটো লেন্সো, যি নিজৰ খেতি পথাৰক অতি অন্তৰংগভাৱে জানিছিল, তেওঁ একো কৰা নাছিল কিন্তু উত্তৰ পূব আকাশৰ ফালে বাট চাই ৰৈছিল। Now we are really going to get some water. এতিয়া আমি সঁচাকৈ কিছু পানী পাম। এইবুলি লেন্সোৱে তেওঁৰ পত্নীক কৈছে যে হেৰা মানুহজনী, এইবাৰ আমি সঁচাকৈ কিছু বা অলপ পানী পাম। The woman who was preparing supper replied, yes, God willing. মহিলাগৰাকীয়ে যি দুপৰীয়াৰ আহাৰ প্ৰস্তুত কৰি আছিল তেওঁ উত্তৰ দিলে হয়, যদি ভগৱানে ইচ্ছা কৰে। The older boys were working in the field while the smaller ones were playing near the house until the mother called to them all, come for dinner. ডাঙৰ ল'ৰাকেইটাই পথাৰত কাম কৰি আছিল, অন্য হাতেদি সৰু ল'ৰাকেইটাই ঘৰৰ ওচৰতে খেলি আছিল যেতিয়ালৈকে মাকে সিহঁত সকলোকে দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিবলৈ মাতা নাছিল। It was during the meal that just as Lanso had predicted, big drops of rain began to fall. আৰু তেওঁলোকে সেই আহাৰ গ্ৰহণ কৰি থকা অৱস্থাত বা মাজভাগতে যি ধৰণে লেন্সই অনুমান কৰিছিল যে বৰষুণ দিব বুলি, ঠিক তেনেকৈ ডাঙৰ ডাঙৰ বৰষুণৰ টোপাল পৰিবলৈ আৰম্ভ কৰিছিল। In the northeast, huge mountains of clouds could be seen approaching. আৰু উত্তৰ পূবত প্ৰকাণ্ড পৰ্বত সদৃশ ডাৱৰ কাষ চাপি অহা দেখিবলৈ পোৱা গৈছিল। The air was fresh and sweet. বতাহজাকো সতেজ আৰু স্বাদু আছিল। The man went out for no other reason than to have the pleasure of feeling the rain on his body, and when he returned, he exclaimed, these aren't raindrops falling from the sky, they are new coins. মানুহজনে আন কোনো কাৰণ নোহোৱাকৈ বা বিশেষ কোনো কাৰণ নোহোৱাকৈ কেৱল তেওঁৰ শৰীৰত বৰষুণৰ টোপাল পৰাৰ যি আনন্দ, সেই আনন্দ লভিবলৈকে তেওঁ ওলাই গৈছিল। আৰু যেতিয়া তেওঁ ঘূৰি আহিছিল, তেওঁ মন্তব্য কৰিছিল বা মনৰ ভাৱ প্ৰকাশ কৰি কৈছিল যে এইবিলাক আকাশৰ পৰা বৰষুণৰ টোপাল সৰা নাই, এইবিলাক নতুন মুদ্ৰা সৰিছে। The big drops are 10 cent pieces and the little ones are 5s. ডাঙৰ বৰষুণৰ টোপালবিলাক 10 চেণ্ট পিচৰ লগত তুলনা কৰিছিল আৰু সৰু টোপালবিলাক 5 চেণ্ট পিচ বুলি কৈছিল। চেণ্ট শব্দটোৰ অৰ্থ হৈছে মুদ্ৰাৰ এটা সৰু মূল্য, যিটো লেটিন আমেৰিকা অৰ্থাৎ
আমেৰিকাৰ যিবিলাক পশ্চিমীয়া দেশ আছে সেই দেশসমূহত চলা এটা মুদ্ৰাৰ সৰু মূল্য With a satisfied expression, he regarded the field of ripe corn with its flowers draped in a curtain of rain. আৰু এটা সন্তোষজনক ভংগিমা প্ৰকাশ কৰি তেওঁ শস্য পথাৰখন য'ত ফুলেৰে সৈতে থকা শস্য পথাৰখনক বৰষুণৰ আচল বা চাদৰেৰে মেৰ খাই আছে বুলি তেওঁ গণ্য কৰি লৈছিল But suddenly a strong wind began to blow and along with the rain very large hailstones began to fall. কিন্তু হঠাৎ এজাক শক্তিশালী বতাহ বলিবলৈ আৰম্ভ কৰিলে আৰু সেই বতাহৰ লগতে বৰষুণৰ লগতে ডাঙৰ ডাঙৰ শিল পৰিবলৈ আৰম্ভ কৰিলে These truly did resemble new silver coins. আৰু এই শিলবোৰ সঁচাকৈ নতুন ৰূপৰ মুদ্ৰাৰ নিচিনা আছিল The boys, exposing themselves to the rain, ran out to collect the frozen pearls. আৰু ল'ৰাকেইটাই নিজকে মুকলি কৰি দি বা নিজকে বৰষুণক এৰি সিহঁতে সেই গোট মৰা মুকুতাবিলাক সংগ্ৰহ কৰিবলৈ বাহিৰলৈ দৌৰ মাৰিছিল It's really getting bad now, exclaimed the man. I hope it passes quickly. It did not pass quickly. For an hour, the hail rained on the house, the garden, the hillside, the cornfield, on the whole valley. এবাৰ সঁচাকৈ বৰ বেয়া হৈছে এই বুলি মানুহজনে তেওঁৰ মনৰ ভাৱ প্ৰকাশ কৰিলে মই আশা কৰোঁ যে এই জাক সোনকালে পাৰ হৈ যায় কিন্তু সেই জাক সোনকালে পাৰ হৈ নগ'ল এক ঘণ্টা জুৰি শিল বৰষুণে ঘৰটোত বাগিচাখনত পাহাৰৰ কাষত শস্য পথাৰত গোটেই উপত্যকাটোতেই শিল বৰষি থাকিল The field was white as if covered with salt আৰু পথাৰখন বগা হৈ পৰিছিল যেন নিমখেৰে ঢাকি ৰখা হৈছে Not a leaf remained on the trees. The corn was totally destroyed. The flowers were gone from the plants. Lance's soul was filled with sadness. গছত এখিলা পাত বাগি থকা নাছিল শস্যবোৰ সম্পূৰ্ণভাৱে ধ্বংস হৈছিল আৰু গছৰ পৰা ফুলবিলাক সৰি পৰিছিল লেন্সৰ হৃদয়খন দুখেৰে ভৰি পৰিছিল When the storm had passed, he stood in the middle of the field and said to his sons, ধুমুহাজাক পাৰ হৈ যোৱাৰ পাছত লেন্সো পথাৰৰ মাজত থিয় হৈ পুতেকহঁতক কৈছিল A plague of locusts would have left more than this. The hail has left nothing. এজাক সুৰপোকেও ইমানখিনি অনিষ্ট নকৰিলে হয় যিমানখিনি এই শিল বৰষুণে কৰিলে এই শিল বৰষুণে একোৱেই বাকি নাৰাখিলে This year we will have no corn. এই বছৰ আমাৰ কোনো শস্য নাথাকিব এই বছৰ আমাৰ কোনো ধৰণৰ খেতি নাথাকিব That night was a sorrowful one. আৰু সেই নিশাটো এটা বৰ দুখৰ নিশা আছিল All our work for nothing. আমাৰ সকলোবিলাক কাম অথলে গ'ল There's no one who can help us. আমাক সহায় কৰিবলৈ কোনো নাই We shall all go hungry this year. আমি সকলোৱে এই বছৰ ভোকত পাৰ কৰিব লাগিব But in the hearts of all who lived in that solitary house in the middle of the valley, there was a single hope, help from God. কিন্তু সেই উপত্যকাটোৰ মাজত অকলশৰীয়া ঘৰটোত বাস কৰা মানুহৰ হৃদয়ত কেৱল এটাই আশা আছিল একমাত্ৰ আশা আছিল সেয়া হৈছে ভগৱানৰ পৰা পোৱা সহায় Don't be so upset. Even though this seems like a total loss, remember no one dies of hunger. ইমান চিন্তিত নহবা যদিও দেখা তেনে লাগে যেন সকলোবিলাক সৰ্বোচ্চ নষ্ট হৈছে বা সকলোবিলাক নষ্ট হৈছে কিন্তু মনত ৰাখিবা যে কোনো মানুহ ভোকত নমৰে That's what they say, no one dies of hunger. সেইকাৰণে হয়তো তেওঁলোকে কয় যে কোনেও ভোকত নমৰে বা নাখাই নমৰে All through the night, Lanzo thought only of his one hope, the help of God, whose eyes, as he had been instructed, see everything, even what is deep in one's conscience. উৰে ৰাতিটো লেন্সোৱে
কেৱল তেওঁৰ একমাত্ৰ আশা ভগৱানৰ সহায়ৰ কথাকে ভাবি থাকিল, যাৰ চকুৰে সকলোবিলাক দেখা পায়, আনকি কোনোবা মানুহৰ বিবেকৰ গভীৰত থকা কথা এটাও তেওঁ গম পায় বুলি হেনো তেওঁ কোনোবাই কৈছিল। Lanzo was an ox of a man working like an animal in the fields, but still he knew how to ride. Lanzo কোনো এজন মানুহৰ ঘৰত থকা এটা ষাঁড় গৰুৰ নিচিনা, যি অতি কষ্ট কৰি পথাৰত কাম কৰিব পাৰে, কিন্তু তৎসত্ত্বেও তেওঁ লিখিব জানিছিল। The following Sunday at daybreak, he began to write a letter which he himself would carry to town and place in the mail. পিছৰ দেওবাৰ দিনটোত তেওঁ ৰাতিপুৱাৰ লগে লগে এখন চিঠি লিখিবলৈ আৰম্ভ কৰিছিল, যিখন চিঠি লিখি তেওঁ নিজেই চহৰলৈ কঢ়িয়াই লৈ যাব আৰু ডাক বাকচত তেওঁ জমা কৰিব বা ডাক বাকচত ভৰাব। It was nothing less than a letter to God. আৰু সেইখন ভগৱানলৈ বুলি লিখা এখন চিঠি আছিল। God, he wrote, if you don't help me, my family and I will go hungry this year. I need 100 pesos in order to sow my field again and to live until the crop comes, because the hailstorm. আৰু তেওঁ চিঠিত লিখিলে, ভগৱান, যদি তুমি মোক সহায় নকৰা, মোৰ পৰিয়ালটো আৰু মই এই বছৰ লঘোণত থাকিব লাগিব। মোক 100 পেছৰ প্ৰয়োজন হৈছে, যাতে মই মোৰ শস্য পথাৰখন পুনৰ খেতি কৰিব পাৰোঁ আৰু সেই খেতিৰ শস্য হোৱালৈকে যাতে মই খাই জীয়াই থাকিব পাৰোঁ, কাৰণ শিল ধুমুহাই ইতিমধ্যে সেইখিনি লিখি দিয়া নাই। অৰ্থাৎ ভগৱান যিহেতু অন্তৰ্যামী, গতিকে তেওঁ সেইখিনি ভগৱানক ইনডাইৰেক্টলি বুজাই দিছে। He wrote to God on the envelope, put the letter inside, and still troubled went to town. At the post office, he placed a stamp on the letter and dropped it into the mailbox. তেওঁৰ চিঠিৰ খামটোৰ ওপৰত ভগৱানলৈ বুলি লিখি খামটোৰ ভিতৰত চিঠিখন ভৰাই তেতিয়াও নিজেই কষ্ট কৰি চহৰলৈ গ'ল আৰু চহৰত গৈ ডাকঘৰত তেওঁ এটা ডাক টিকট লগাই চিঠিখনত ডাক টিকট লগাই ডাক বাকচত চিঠিখন ভৰাই দিলে। One of the employees, who was a postman and also helped at the post office, went to his boss laughing heartily and showed him the letter to God. সেই ডাকঘৰৰে এজন কৰ্মচাৰী, যি এজন ডাকুৱাল হোৱাৰ উপৰিও ডাকঘৰৰ অন্যান্য কামত সহায় কৰি দিছিল, তেওঁ তেওঁৰ ওপৰৱালাৰ ওচৰলৈ আনন্দ মনেৰে হাঁহি হাঁহি ভগৱানলৈ বুলি দিয়া চিঠিখন তেওঁক দেখুৱালে। Never in his career as a postman had he known that address. আৰু এজন ডাকুৱাল হিচাপে তেওঁ কাৰ্যকালত কাহানিও সেই ঠিকনা তেওঁ জনা নাছিল। The postmaster, a fat, amiable fellow, also broke out laughing. But almost immediately he turned serious and tapping the letter on his desk, commented, "What fate! I wish I had the fate of the man who wrote this letter, starting up a correspondence with God." পোষ্টমাষ্টাৰজন যি এজন শকত আৰু অমায়িক ব্যক্তি আছিল, তেওঁ হাঁহি ৰখাব পৰা নাছিল আৰু তেওঁ হাঁহি দিছিল, কিন্তু তৎমুহূৰ্ততে তেওঁ গহীন গম্ভীৰ হৈ চিঠিখন টেবুলৰ ওপৰত অৰ্থাৎ ডেস্কৰ ওপৰত থৈ তেওঁ মন্তব্য কৰিছিল, কি বিশ্বাস! মই আশা কৰোঁ এই বিশ্বাস মোৰো যদি থাকিলে হয়, যিজন ব্যক্তিয়ে বা যিজন মানুহে ভগৱানলৈ এই চিঠিখন লিখিছে, তেওঁৰ বিশ্বাসকণ মোৰ গাত থকা হ'লে ভগৱানৰ লগত কথোপকথন অৰ্থাৎ বাৰ্তালাপ আৰম্ভ কৰিছে। So in order not to shake the writer's faith in God, the postmaster came up with an idea. Answer the letter. সেইকাৰণে চিঠি লেখোঁতাজনৰ ভগৱানৰ প্ৰতি থকা বিশ্বাস ভংগ নকৰিবৰ কাৰণে পোষ্টমাষ্টাৰৰ মনলৈ এটা কৌশল আহিল বা এটা বুদ্ধি আহিল যে তেওঁৰ চিঠিখনৰ উত্তৰ দিব। But when he opened it, it was evident that to answer it he needed something more than goodwill, ink and paper. কিন্তু তেওঁ যেতিয়া চিঠিখন খুলি চালে, এইটো স্পষ্ট হৈ পৰিল যে সেই চিঠিখনৰ উত্তৰ দিবলৈ তেওঁ সদ ইচ্ছা, চিয়াঁহী আৰু কাগজৰ বাহিৰেও আন কিবা লাগিব।
But he stuck to his resolution. He asked for money from his employees. He himself gave part of his salary, and several friends of his were obliged to give something for an act of charity. কিন্তু তেওঁ নিজৰ সিদ্ধান্তত অটল থাকিল। তেওঁৰ তলত থকা যিসকল কৰ্মচাৰী তেওঁলোকৰ পৰা টকা বিচাৰিলে। তেওঁ নিজেই দৰমহাৰ অংশ প্ৰদান কৰিলে আৰু তেওঁৰ বহুকেইজন বন্ধুক তেওঁ বাধ্য কৰোৱালে সহায়ৰ হাত হিচাপে হাত আগবঢ়াবলৈ বুলি তেওঁলোকক বাধ্য কৰোৱালে। It was impossible for him to gather together the 100 pesos, so he was able to send the farmer only a little more than half. অৱশ্যে তেওঁৰ কাৰণে 100 পেছো সংগ্ৰহ কৰাটো অসম্ভৱ আছিল। সেইকাৰণে তেওঁ খেতিয়কজনলৈ কেৱল আধাতকৈ অলপ বেছিহে টকা পঠাব পাৰিলে। He put the money in an envelope addressed to Lanso and with it a letter containing only a single word as a signature code. তেওঁ টকাখিনি এটা চিঠিৰ খামত ভৰাই লেন্সৰ ঠিকনা লিখি চিঠিত মাত্ৰ এটা শব্দ সহি হিচাপে ভগৱান বুলি লিখি দিলে। The following Sunday, Lanso came a bit earlier than usual to ask if there was a letter for him. পিছৰটো দেওবাৰত লেন্সো কিছু আগতীয়াকৈ আহিল সৰ্বসাধাৰণ দিনতকৈ যাতে তেওঁৰ কাৰণে কিবা চিঠি আহিছে নেকি তেওঁ যাতে সুধিব পাৰে। It was the postman himself who handed the letter to him, while the postmaster, experiencing the contentment of a man who has performed a good deed, looked on from his office. আৰু সেই একেজন পিয়নে বা একেজন ডাকুৱালে চিঠিখন নি লেন্সৰ হাতত তুলি দিলে। অন্য হাতেদি পোষ্টমাষ্টাৰে এটা ভাল কাম কৰাৰ যি অভিজ্ঞতা সেই অভিজ্ঞতা লভিবৰ কাৰণে তেওঁ অফিচৰ খিৰিকেদি চাই আছিল। Lanso showed not the slightest surprise on seeing the money. লেন্সোৱে টকাখিনি পোৱাৰ পাছত ন্যূনতমভাৱেও আচৰিত হোৱা নাছিল। Such was his confidence. এনেকৈ আছিল তেওঁৰ বিশ্বাস। তেওঁ এনেকৈ দৃঢ় বিশ্বাস আছিল যে তেওঁ টকা দেখাৰ পাছতো অকণো আচৰিত হোৱা নাছিল। But he became angry when he counted the money. কিন্তু তেওঁ টকাখিনি হিচাপ কৰাৰ পাছত তেওঁ টকাখিনি হিচাপ কৰি তেওঁ খং উঠিল। God could not have made a mistake, nor could he have denied Lanso what he had requested. ভগৱানে কেতিয়াও ভুল কৰিব নোৱাৰে নাইবা তেওঁ লেন্সক অগ্ৰাহ্য কৰিব নোৱাৰে তেওঁ যিটো অনুৰোধ কৰিছিল। Immediately, Lanso went up to the window to ask for paper and ink. লগে লগে লেন্সোৱে ডাকঘৰৰ খিৰিকীৰ ওচৰলৈ গৈ কাগজ আৰু চিয়াঁহী বিচাৰিলে। On the public writing table, he started to write with much wrinkling of his brow caused by the effort he had to make to express his ideas. আৰু ৰাজহুৱা লিখা টেবুলত তেওঁ গৈ চিঠি লিখিবলৈ আৰম্ভ কৰিলে আৰু তেওঁ চকুৰ চেলাউৰিৰ পাক দি তেওঁৰ মনৰ ভাৱবিলাক প্ৰকাশ কৰিবলৈ চেষ্টা কৰিলে আৰু তেওঁ সেই চিঠিত সকলো কথা লিখিলে। When he finished, he went to the window to buy a stamp which he licked and then affixed to the envelope with a blow of his fist. আৰু চিঠি লিখি শেষ হোৱাৰ পাছত তেওঁ খিৰিকীৰ ওচৰলৈ গৈ এটা ডাক টিকট কিনি ল'লে আৰু ডাক টিকটটো জিভাৰে চেলেকি থুই লগাই তেওঁ হাতৰ মুঠিৰে ঢকা মাৰি খামটোৰ ওপৰত লগাই দিলে। The moment that the letter fell into the mailbox, the postmaster went to open it. আৰু যি ক্ষণত বা যি মুহূৰ্তত চিঠিখন ডাক বাকচত পৰিল পোষ্টমাষ্টাৰে ডাক বাকচ খুলি উলিয়াই আনিলে। It said, God of the money that I asked for, only 70 pesos reached me. Send me the rest since I need it very much, but don't send it to me through the mail because the post office employees are a bunch of crooks. Lanso. আৰু চিঠিত লিখা আছিল যে ভগৱান মই যি টকা বিচাৰিছিলোঁ তাৰে মাত্ৰ 70 পেছো মোৰ ওচৰত পালেহি। বাকীখিনিও মোৰ ওচৰলৈ সোনকালে পঠাই দিয়ক বা মোলৈ পঠাই দিয়ক যিহেতু টকাৰ খুবেই প্ৰয়োজন। কিন্তু এইবাৰ টকা পঠালে ডাকযোগে নহয় আন উপায়েৰে পঠাব কাৰণ ডাকঘৰৰ যিসকল কৰ্মচাৰী তেওঁলোক এমুখা ঠগ প্ৰবঞ্চক। ইটি লেন্সো। তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল পাঠটি ইমানেই আছিল। যদি তোমালোকে ভিডিঅ'টো চাই ভাল পাইছা তেনেহ'লে এটা লাইক কৰিবা আৰু যদি চেনেলটোত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবা। ধন্যবাদ।